গুৱাহাটীৰ প্ৰায়ভাগ অঞ্চলতে, প্ৰায়ভাগ ট্ৰেফিক পইণ্টতে বহু কোটি টকা ব্যয় কৰি ছিগনেল লাইটৰ ব্যৱস্থা চৰকাৰে কৰিছিল। কিন্তু আজিকালি দেখা গৈছে যে বেছিভাগ ট্ৰেফিক পইণ্টতে যিসমূহ ছিগনেল লাইট আছিলে সেইসমূহ বিকল হৈ থকা দেখিবলৈ পোৱা গৈছে, আৰু কেতিয়াবা চলে কেতিয়াবা বন্ধ হয়, যাৰ ফলত মানে যানজট তেওঁলোকে দূৰীকৰণৰ কাৰণে যি ব্যৱস্থা গ্ৰহণ কৰিছিল, এই যানজট দূৰীকৰণৰতো ব্যৱস্থা দূৰৰে কথা, এতিয়া যানজট বৃদ্ধি হোৱাই দেখিবলৈ পোৱা গৈছে। আৰু ঠায়ে ঠায়ে এই বন্ধ আৰু চলাৰ বিনিময়ত মানে ট্ৰাফিক পইণ্টসমূহত যি ছিগনেল লাইট আছে কেতিয়াবা বন্ধ হয় কেতিয়াবা চলে, তাৰ বিনিময়ত দুৰ্ঘটনাও সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু স্মাৰ্ট চিটিৰ অন্য এটা উদাহৰণস্বৰূপে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত CCTV কেমেৰাৰ ব্যৱস্থা কৰা হৈছিল। তেওঁলোকে ঢাকঢোল বজাই কৈছিল যে গুৱাহাটীৰ প্ৰায় সকলো ঠাইতে CCTV কেমেৰাৰ ব্যৱস্থা কৰা হৈছে, কিন্তু বেছিভাগ ঠাইতে CCTV কেমেৰাৰ আমি দেখিবলৈ পোৱা নাই। আৰু যিসমূহত দুই এটা CCTV কেমেৰা আছে সেইসমূহ বিকল হৈ থাকিবলৈ বিকল হৈ থকা দেখিবলৈ পোৱা গৈছে, যাৰ ফলত গুৱাহাটীত দিনে নিশাই মানে হত্যাকাণ্ডকে আদি কৰি ড্ৰাগছ মাফিয়াকে আদি কৰি চুৰি ডকাইতকে আদি কৰি বিভিন্ন ধৰণৰ অপৰাধমূলক ঘটনা সংঘটিত কৰা আমি দেখিবলৈ পাই আছোঁ। তেওঁলোকে যেন এই সমস্যাসমূহ সদায় চলি থাকক তেনেকুৱাহে ধৰণৰ কিবা এটা চিন্তা চৰ্চা কৰে বুলি আমাৰ অনুভৱ হৈছে সাধাৰণ নাগৰিক হিচাপে। চৰকাৰে বা বিভাগীয় কৰ্তৃপক্ষই এইসমূহৰ এটা উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যাৰ কাৰণে ৰাজহুৱা টকাও মানে সঠিক পথত ব্যয় হয় আৰু ৰাইজেও যাতে তাৰ পৰা উপকৃত হ'ব পাৰে। যে আমাৰ গুৱাহাটী মহানগৰীত বগনিক ভিত্তিত যিটো চৰকাৰে মানে যানজঁটৰ ৰোধ কৰাৰ কাৰণে যিটো ব্যৱস্থা কৰিছে, সেইটো বিভিন্ন ঠাইত যদি আপুনি চাব যায় সেইটো ফুটুকাৰ ফেন হৈছে। প্ৰথম অৱস্থাত ঠিকে চলে, কিন্তু কেইমাহমান যোৱাৰ পিছত সেইটো মানে এটা মানে ভালুকৰ সাঙিস্বৰূপ হৈ যায়। যেনে ধৰক আমাৰ মদগাঁৱত এটা যানজঁটৰ ব্যৱস্থাৰ কাৰণে লাইটৰ ব্যৱস্থা কৰিছিলোঁ, ছিগনেল লাইটৰ, এই ছিগনেল লাইটটো এমাহ ধুনীয়াকৈ চলিল, আকৌ এমাহৰ পিছত বন্ধ হ'ল, আকৌ এসপ্তাহৰ পিছত চলে, আকৌ বন্ধ হয়, এতিয়াও আকৌ বন্ধ হৈয়ে আছে, তিলনাও বন্ধ হৈ আছে। এনেকৈ যদি বিভিন্ন ঠাইত আপুনি যায় গুৱাহাটী মহানগৰৰ সকলো ঠাইতে গম পাব এই ছিগনেল লাইটটো দি মানুহৰ যানজঁটৰ যিটো ব্যৱস্থা কৰিছিলে সেইটো বেছিয়ে হৈছে। মানুহে বিৰক্ত পাইছে, গৰমত আপুনি থিয় হৈ থাকিব লাগে, এই কৰিব লাগে। গতিকে কাম কৰিলে চৰকাৰে যিকোনো কাম কৰিলে প্ৰেক্টিকেলি হোৱাকৈ কৰিব লাগে আৰু সেইটোৰ প্ৰতি এটা নজৰ দিব লাগে। যে দায়িত্বহীন নোহোৱা চৰকাৰৰ নিচিনা হৈছে, যি ইচ্ছা তাকে কৰে আৰু সেইটো বিকল হৈ থাকিলে ভাল কৰাৰ ব্যৱস্থাটো নকৰে। আপুনি ষ্ট্ৰীট লাইটৰ কথা ক'ব যাওক, সেই ষ্ট্ৰীট লাইটবিলাক দিনতে জ্বলি থাকে, সেইটো আজিলৈকে ৰোধ কৰা নহ'ল, আকৌ ৰাতি নাথাকে। চাবচোন কেনেকুৱা ভেকভনা কৰিছে, ৰাতি নথকাৰ ফলত আপোনাৰ এই অঞ্চলটোত চোৰ ডকাইত, দোকান পোহাৰ ডকাইতি, চোৰ, বিভিন্ন ঘটনা ঘটিয়ে থাকে আৰু। গতিকে মই চৰকাৰক এটা অনুৰোধ জনাব বিচাৰিছোঁ যে গুৱাহাটী মহানগৰত যিমানবোৰ ছিগনেল লাইট আছে সেই পইণ্টবিলাক তৎকালীনভাৱে মানে ৰিপেয়াৰিং কৰাৰ ব্যৱস্থা কৰক। মানে যিটো বিকল হৈ আছে সেইটো সোনকালে যেন ঠিক কৰি ৰাইজৰ যিটো মানে যান জঁটৰ ব্যৱস্থাটো সঠিক কৰিব বিচাৰিছে সেইটো যেন প্ৰেক্টিকেল হয়। মই সেইখিনি আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ।